Hello everyone, Sabi's Lifestyle Assam channelor onyo eta recipe video লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ লৈ আহিছো একেবাৰে ৰেষ্টুৰেণ্টৰ দৰে শাহী পনীৰ মছলা কাৰি ৰেচিপিটো। একেবাৰে ইজি ৰেচিপি হয়, আপোনালোকেও বনাব পাৰিব। মই বনালো, বহুতে সোৱাদ হৈছিল খাবলৈ, ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো মইনো কেনেকৈ এই ৰেচিপিটো বনালো। একেবাৰে টেষ্টি ৰেচিপি হয়, বহুতে ভাল পাব। তেতিয়া হলে বলকচোন মই এই ৰেচিপিটো কেনেকৈ বনালো ভিডিওটোৰ মাজলৈ আগবাঢ়ো। প্ৰথমতে এখন মই কেৰাহী লৈছো। মই কেৰাহীত দুটা মিডিয়াম সাইজৰ বিলাহী কাটি ৰাখিছিলো। মই বিলাহীখিনি দি দিম। এটা মিডিয়াম সাইজৰ পিয়াজ এইদৰে কাটি ৰাখিছিলো, বেছি সৰু কৰিব নালাগে, এইদৰে কাটিলেই হ'ল। এতিয়া মই পিয়াজখিনিও ইয়াত দি দিছো। ইয়াত মই 10 ফুটা নহৰু আৰু 1 ইঞ্চি মান জোখৰ আদা কাটি ৰাখিছিলো দি দিছো। এতিয়া মই 4টা লং, 4টা ইলাইচি আৰু এটুকু ডালচেনি দি দিছো। এতিয়া ইয়াত মই 15টা মান কাজু দি দিছো। আধা চামুচ নিমখ দিছো। আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছো। মই আধা চামুচ জিৰা, গোটা জিৰাটো দিছো আৰু 1 চামুচ বাটাৰ দি পানী দি দিছো। 1 গিলাচ মানৰ জোখেৰে। এতিয়া এইখিনি ভালদৰে সিদ্ধ কৰি লম মই। এইখিনি এটা ঢাকন মাৰি দিছো। এইখিনি যেতিয়ালৈকে ভালদৰে সিদ্ধ নহয় 15 মিনিট মান লাগিব। মোৰ উতলি আছে, হাই ফ্লেমৰ ৰাখিছো। এতিয়া মোৰ এইখিনি হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি এইখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। এতিয়া মোৰ এইখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া মই এটা মিক্সি জাৰ লৈছো, জাৰটোত এইখিনি দি দিম। এতিয়া এইখিনি ভালদৰে এটা মিহি পেষ্ট বনাই ল'ব লাগিব। এতিয়া মই এইখিনি পিচি হৈ গৈছে, চাওকচোন এইদৰে মিহি পেষ্ট হ'ব লাগিব। এতিয়া মই এটা বাতি লৈছো, লৈ এখন চালনী লৈছো। এতিয়া মই যিখিনি পেষ্ট পিচি ৰাখিছিলো সেইখিনি ইয়াত দি দিছো। এইখিনি ভালদৰে চালিব লাগিব, কাৰণ এইখিনি গোটা গোটা মছলাখিনি ৰখি যাব পাৰে। এইখিনি গোটা গোটাখিনি আমি ব্যৱহাৰ নকৰো। এইদৰে ভালদৰে চালি ল'ব আপোনালোকে, লাগিলে অকণ জাৰটোত পানী দিও ল'ব পাৰে। মোৰ চাওক এইদৰে গোটা গোটা ওলাই, এইখিনি দিলে বহুতে বেয়া হৈ যাব শাহী পনীৰখন। মোৰ হৈ গৈছে চলা, এইদৰে হ'ব লাগিব চাওক। এতিয়া মই এখন কেৰাহী লৈছো। মই 2 চামুচ ঘিউ দিছো। ঘিউখনলৈ আপোনালোকে বাটাৰো দিব পাৰে, মই ঘিউ এড কৰিছো। এতিয়া মই ইয়াত আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছো, আধা চামুচ হালধি দিছো। এতিয়া মই এইখিনি ভালদৰে লৰাই দিম। গেছটো একেবাৰে লো কৰি ৰাখিব, নহ'লে মছলাখিনি জ্বলি যাব পাৰে। এতিয়া মই ইয়াত 200 গ্ৰাম পনীৰ এড কৰিছো। এতিয়া পনীৰখিনি দি আপোনালোকে লাহে লাহে লৰাব, কিন্তু পনীৰখিনি ভাগি গ'লে বহুতে বেয়া হৈ যাব। এইদৰে লাহে লাহে কৰিব, পনীৰখিনি ভাঙিব নিদিব। চাওকচোন কিমান এটা সুন্দৰ কালাৰ আহে পনীৰখিনি। এইদৰে 1 মিনিট 2 মিনিটমান ভাজিলে হয়। এতিয়া মই ইয়াত কনডেন্স মিল্ক 5 চামুচ এড কৰিছো। কনডেন্স মিল্ক যদি নাথাকে আপোনালোকে পেৰা থাকিলেও পেৰা দুটা ভাঙি দিলেও হ'ব। এতিয়া কনডেন্স মিল্কখিনি দি পেলাই আকৌ মই ভালদৰে লৰাই দিছো। কনডেন্স মিল্ক যদি দিয়ে বহুতেই টেষ্টি হৈ পৰে শাহী পনীৰখন। এতিয়া মোৰ এইখিনি হৈ গৈছে। এতিয়া মই ইয়াত যিখিনি বিলাহী পেষ্ট বনাই থৈছিলো এই পেষ্টখিনি ইয়াত দি দিম। এতিয়া লাহেকে হাতাখনে লৰাই দিব, বেছি জোৰে জোৰে কামটো নকৰিব, আলসুৱাকৈ কৰিব। এইদৰে লৰাই থাকিব। এতিয়া মই ইয়াত আধা চামুচৰ জোখেৰে নিমখ এড কৰিম। মই নিমখখিনি দি দিছো। এতিয়া 1 চামুচ মই চেনি দিছো। এতিয়া আকৌ উতলিব দিম। এইদৰে আপোনালোকে 10 মিনিট মান উতলাই ল'ব। মোৰ এতিয়া শাহী পনীৰখন ৰেডি হৈ গৈছে। বহুতে টেষ্টি হয়, এনেদৰে বনোৱা নাই যদি এবাৰ ট্ৰাই কৰি চাব, বহুতে টেষ্টি হয় খাবলৈ। ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব, লগতে ছাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব। আজিলৈ আহিছোঁ, আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।